Hello guys, namaskar, swagatam. More YouTube channel. Oh, hello, hello. Ami ghar pa ugalu. Ne upar asu. Eya. Aji Raghupat ikhon sam boli bhabisu. Bhabisilu yate mo nidi mon people smart ot lobo lagise. Ya ami goi asu. Dada, bou, ma, dama baido gute bo ahise ba gaur pora. Aji gute makhai ekelage log lagi ami sam aru Raghupat ikhon. Lake. Yak. এই মাতৃয়েকৰ বেছ ফুটি ৰঘুপতি চাব যাব মামা হাই মা হাই কত হাই এৰিজন তো আপোনালোকৰ সোৱাহে খলে কি জানি তো আমি অলপ দেৰিকৈ চালো কেনেকুৱা আমাৰ গোটেই মাহ আহি পালে এয়া বাবু বৌ এইটো আমাৰ ডাঙৰ আপিটো বাইদেউ মাই আজি আমি গোটেই সপৰ বৰদেখা পাৰ্কিং কৰিব গৈছে তো ৰবিদা আমাৰ ডাইৰেক্ট ভূত আপোনালোকে আৰু অসমীয়া চিনেমা জগতলৈকে আৰু ভাল ভাল চিনেমা বনাওক আমি এনেকৈ সদায় ছাপোৰ্ট কৰি যাম দিয়ক ৰঘুপতিয়ে আজি দুটাৰে বহুত দিনৰ মূৰত মিলন কৰালে সুন্দৰ চিগনেচাৰ মিলোৱাত লাগি গৈছে গাড়ী পাই নামি মিলি গাইস এই বদ্দেকা বদ্দেকানি বাকী এই আমার মাই হ্যাঁ এই চলি পুলি গুলো আমি আজ গোটে মাখাই লগ লাগি রঘুপতি খাব আইছো তো দিয়ক আর চাই মিলি জানাম আপনার ফিডব্যাক দিব তো রঘুপতি আজ শুটত আমি আমার গোটে সপরিয়ালে ভর্তি হয়ে থাকিম আজ আমি পরিয়ালবর্গ অসমীয়া সিনেমাক সাপোর্ট করার কারণে আইছো গোটে সপরিয়ালে তো গোটে মাখা আসো আর আমাৰ মাও আহিছে আজি বহু দিনৰ মূৰত ৰঘুপতি চোৱাৰ কাৰণে আৰু আজি বাইদেউ ধীৰে ঢুকোৱাৰ পিছত বহু দিনৰ মূৰত আজি আৰু বদ্ধকা বদ্ধকানিতো প্ৰেমনো এক ৱালগুচিত চাইছিল আগতে চিনেমা এতিয়া বহু দিন চোৱা নাই আমি কিন্তু চিনেমা হাত কাঠেৰে আছিলোঁ বুঢ়ে বুঢ়ী কিন্তু চলিটো হোৱাৰ পৰা অলপমান দিগদাৰ হৈছিল কিছুমান চবেই চাইছে খুব ধুনীয়া আকৌ বনাওঁ কেনেকুৱা ভাল অসমীয়া চিনেমা আমি ছাপোৰ্ট কৰিবলৈ